যা বিশ কেন বাবা আমার গুনগুনে কান্দি কান্দি পূজা করেছে রে। হ্যালো গাইজ, নতুন এটা ভিডিওলৈ স্বাগতম স্বাগতম স্বাগতম। দেখিছো ইমান গরমত সাজি কাচি ওলাইছো, সিম্পলকে আৰু আজি জানে আজি 18 তাৰিখ, মানে 17 তাৰিখে আজি ভিডিওটো কৰিছো, কিন্তু আপোনালোকে পাব 18 তাৰিখে। হে হে, আজি মামাই হে গছপুলি দিছিলে যে গছপুলি ৰাতিপুৱা ৰুলো, গা চা নোধোৱা আগতে ৰুলো বাৰী চুকত। তাৰপিছত এতিয়া ভাবিছো ভিডিঅ' আৰম্ভ কৰোঁ, তাৰপিছত ফটো মাৰি ফটো মৰাৰ কথা আছে যে অকণমান আৰু মানে টিকটক হৈ লৈছো, যিহে নেকি ফুট চুট অলপ চলপ লিপষ্টিক চিপষ্টিক লগাই লৈছো। তাৰপিছত মানে কি হে, আৰু আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব, আৰু কেনেকুৱা পাই কমেণ্ট কৰি জনাব। তেনেহ'লে বলক পিছফালে যাওঁ, ক'তনো পুলিটোৰ ৰুলো দেখুৱাওঁ, লগতে ফটো মাৰোগৈ। পুলিটোৰ সৈতে টিককে ফটোকপি তুলি ল'লোঁ, গৰমত চুলিখিনি মকটিয়াই বান্ধি ল'লোঁ, ফটো মাৰিলোঁ। তাৰপাছত ওলাই আছোঁ, দেখিছে এয়া বাঁহৰ তলত ঠাণ্ডা ঠাণ্ডা বতাহ লৈ, লগৰ দুজনী আহিব, ৰখি আছোঁ লগ হৈ যাবলৈ, মানে আত্মসহায়ক গোটলৈ। আমাৰ প্ৰায় আত্মসহায়ক গোটটো মানে বন্ধ হৈছিলে আজি প্ৰায় লকডাউনত, যিটো বছৰ মানে কেনেকুৱা আৰু কৰোণা হৈ কেনেকুৱা অৱস্থা হৈছিলে ৰাইজৰ, সেয়েহে বৰ্তমান পৰাপক্ষত বন্ধ হৈছিলে। তাৰপিছত খুব ভাবি চিন্তি আমি আকৌ নিজৰ নিজৰ মাজতে গোটটো এতিয়া আৰম্ভ কৰিবলৈ মানে চেষ্টা কৰিছোঁ। সেয়েহে আৰু ওলাইছোঁ, আজি 3 সপ্তাহমান হ'লে আৰম্ভ কৰা, আজি আকৌ দেওবাৰ দিন 17 তাৰিখ, সেয়েহে আজি গোটৰ মিটিং বহিব, তাতে ফটো আপলোডো হ'ব। সেয়েহে আৰু ৰখি আছোঁ, লগৰ দুজনী আহিবলৈ, দেখিছে ৰাস্তাটো মুকলি হৈছে, অহা নাই এতিয়ালৈকে, কি যে কৰিছে। এইফালে চাওক, খুচুৰা পইচা, আমাৰ গোটৰে লগৰ এগৰাকী মানে তাই দোকানী হয়, খুচুৰা পইচাবিলাক কি কৰিব, উপায় নাই, গোটতে আহি মেলি দিছেহি, এয়া আন এগৰাকীক দিছে, হিচাপ কৰি আছে আৰু 10 টকা 20 টকা 30 টকা 40 টকা। তাৰপিছত এয়া আমাৰ আইসকল দেখিছে হিচাপ নিকাচ প্ৰচেডিং লিখা, তাৰপিছত সঞ্চয় তোলা, এয়া লাগি আছে গোটেইখনে। তাৰপিছত এয়া পল্লৱী বাইদেউৰ বহুতেই গৰম লাগিছে, এয়া ময়ো চুকত বহি আৰু চাই আছোঁ আহঁতক ভিডিঅ' কৰি কৰি। তাৰপিছত এইফালে চাওক, ঝাল চানা, বইল চানা, কেঁচা চানা, পিঁয়াজ, নাৰিকল, আদা আৰু বিজলকীয়া এটি দুটোপমান মিঠাতেলৰ সৈতে ধুনীয়াকৈ খচাক খচ একদম মানে মজাছে চানা বনাই দিলে মন জুৱে। তাৰপিছত এয়া কেহা কেহা লাল চাহ, যোনে যেনেকৈ পাৰে তেনেকৈ গৰমত দহি আছে লেলিয়াই গেলিয়াই, সেয়া আৰু এনেকৈ খালোঁ। আজি নেক্সট ডে, কালি যোৱাকালি ভিডিঅ' সিমানকণে কৰিব পাৰিলোঁ, বৰ বেছি কৰিব নোৱাৰিলোঁ, যে যিহেতু ইমানেই গৰম, মানে পূৰা ভয়ংকৰ গৰম ক'ব লাগিব। সেয়েহে আজি আকৌ অকণমান ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। ভিডিঅ'খন হৈছে আজি বিশ্বকৰ্মা পূজা, কেমেৰামেন আমাৰ গুণগুণ দেই। তাৰপিছত এইফালে চাওক, গোটেইখন পানী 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 দেখিছে, এইফালে স্কুটিও টিটি আছে, দেখিছে আমাৰ নেনাই স্কুটি এয়া ধুই ধুনীয়া চিকচিকীয়া কৰিলে। এইফালে গুণগুণৰ চাইকেল দেখিছে, চিটটো টিটিবৰ বাবে কি কৰিছে, আইতাকৰ মেখেলা এখনে পানী থৈছে। তাৰপিছত এইফালে চাওক, তাই নিজৰ চাইকেলখনো ধুলে। তাৰপিছত মানে কি সেয়া আৰু ইমানেই গৰম, মানে ভিডিঅ' বেছিকৈ কৰিব নোৱাৰিলোঁ। তাৰপিছত এয়া দেখিছে মোৰ মেচিনটো ধুই ধুনীয়াকৈ চিকচিকা হ'লোঁ, এইবিলাক একদম ডাক কেনেকৈ জানো নেযায়, এইবিলাক যেনিবা কেচি ডাক, ধুই মেলি ধুনীয়াকৈ মোবাইলৰ লগতে মোবাইলটো চাফা কৰিলোঁ। তাৰপিছত এতিয়া এয়া দেখিছে ভগৱান বহি আছে আমাৰ চুকত, পূজা কৰোঁ, আমাৰ গুণগুণ আগবাঢ়ি গৈছে, মানে একদম কথা ক'লে নুশুনে। এতিয়া চাকি বাতি জ্বলাই লওঁ দেই, ভিডিঅ'টো চাই থাকক আগলৈ। এইফালে দেখিছে বিশ্বকৰ্মা বাবা, এয়া বিশ্বকৰ্মা বাবাক ধুৱাই পখলাই মচি কাচি ধুনীয়াকৈ বহুৱাই থৈছোঁ মালা চালা পিন্ধাই। তাৰপিছত এয়া দেখিছে চাকি বন্তি, ধূপ ধূনা এতিয়া জ্বলাম আৰু এইবিলাক ৰেডি কৰি লৈছোঁ। দেখিছে এয়া হৈছে তুলসী পানী, সেন্দুৰ চেন্দুৰ ফুলে চুলে ধুনীয়াকৈ আন সজাই পৰাই থৈছোঁ। এয়া বাবা চৰণত ফুল দি দিছোঁ, যিহে নেকি দেউতাক নাই, দেউতাকে যোৱাকালি ডিউটি যাবলগীয়া হ'ল, তাৰপিছত বজাৰ সমাৰ সেই দেউতাকে কৰে, আমি বৰকৈ বজাৰ সমাৰ কৰাটো নহয় আৰু। সেয়ে আৰু ওচৰ দোকানত কি পালোঁ, ধূপ চাকি তেল যি পালোঁ পাৰিলোঁ, মানে সেই আনি ইয়াকে মানে সদায় য'ত নেকি চাকি বন্তি জ্বলাওঁ সেই তাতে মানে আজি বিশ্বকৰ্মা বাবাক এনেকৈ পূজা ভাগ কৰিবলগীয়া হৈছোঁ। তাৰপিছত সেয়া আৰু মানুহজন থাকিলে এনেকৈ কৰা হয়, আজি সেই কৰা নহ'ল আৰু, বহুতে দুখজনৰ কথা বেয়াও লাগিছে, এতিয়া কৰিব পৰা নাই। এতিয়া গাড়ীখন আছিলে, গাড়ীখন থকা পূজা চূজা স্কুটি সেইবিলাক সকলো পূজা কৰা হয়, কিন্তু এইবছৰ মানে বহুতে দুখজনৰ কথা কৰিব নোৱাৰিছোঁ, তাৰ বাবে মানে ভগৱানে যেন ক্ষমা প্ৰাৰ্থনা কৰে, তাকে বিচাৰিছোঁ ভিডিঅ' যোগেদি আপোনালোকৰ আগতো অকণমান দুখবিলাক মানে প্ৰকাশ কৰিছোঁ আৰু দেই। তাৰপিছত এতিয়ানো কি কৰোঁ, এতিয়া তেনেহ'লে চাকি বন্তি জ্বলাওঁ আৰু লাহে ধীৰে, হয় নাই? এইবিলাক চাকিখন হৈ গ'ল জ্বলোৱা, আৰু তুলসী পানী চুলসী পানী ঘৰত গোটেইখিনি ছটিয়াই ল'লোঁ দেই, আজৰি মানে যিখিনি কৰিব লাগে এতিয়া ৰেডি কৰি মানে ভিডিঅ'টো বোলো আৰম্ভ কৰি দিওঁ, লগতে আপোনালোককো অলপ দেখুৱাই যাওঁ কি কৰিছোঁ কি নাই কৰা, যিয়ে নেকি আপোনালোক মোৰ পৰিয়ালৰে হয়। ওম নম শিৱাই, ওম নম শিৱাই। এইফালে আমাৰ গুণগুণে কান্দি কান্দি পূজা কৰিছে দেই, কাৰণ মোক ভিডিঅ' কৰি আছিলে যে আছে কেনেকৈ কান্দিছে, দিয়া পূজা কৰা, গুজি দিয়া, ধূপডাল গুজি দিয়া, অঁ নমস্কাৰ কৰি দিয়া, নমস্কাৰ কৰি দিয়া, নমস্কাৰ কৰি দিয়া,
জয় বিশ্বকর্মা বাবা, আমাৰ ইয়াৰ গুণগুণক হেনো ফুট এটি লগাই দিব লাগে টিকলুককে। তাৰপিছত ময়ো লগোৱা নাই, ময়ো লগালো নিজে নিজে, জয় বিশ্বকর্মা বাবা। ঠিকে ঠিকে লাগিলে, হে হে মোবাইলো পূজা কৰি ললো, দা কোঠাৰ কোৰ সকলোখিনি পূজা কৰি ললো। ধৰা দেখিছে মুচিনৰ দেই এক ছেকেণ্ড। তাৰপিছত এইফালে দেখিছে এইখন আমাৰ থ্ৰেডিঙৰ চকী, মুচি কাচি চাফা কৰি ললো, ধূপো জ্বলাইলো, ফুটো লগাইলো, কাৰণ এইখনো লোহাৰে নিৰ্মিত। এয়া চব লোহাৰ টিং, যিহে নেকি বিশ্বকৰ্মা বাবাৰে অৱদান হ'ব লাগিব। এয়া মোৰ ইনকমৰ ৰাস্তা, এইফালে নেনা বহি আছে। তাৰপিছত এইফালে মোৰ মেচিন দেখিছে, এটুকু ধূপ এডাল দি পূজা কৰি দিলোঁ। এয়া দেখিছে ধূপ চূপ ধুনীয়াকৈ দি দিলোঁ। তাৰপিছত ৰ'ব দেই, তাৰপিছত এইফালে দেখিছে স্কুটি, এয়া পূৰা ধোঁৱা আখৰ পৰা ওলাই আছে ধূপৰ। এইফালে চাওক, ধুনীয়াকৈ ফুট চুট লগাই দিলোঁ। এইফালে গুণগুণো চাইকেলত ধূপ ধূনা আদি সকলোখিনি, এইখিনি চাইকেলখন নিজেই পূজা কৰিলে দেই আমাৰ গুণগুণে। সেয়া আৰু পূজা পাঠ কৰিলোঁ। তাৰপিছত এতিয়া নেক্সট ছেকেণ্ড টাইমত গোট আছে, সঞ্চয় গোট, সঞ্চয় গোটত যাম বুলি ভাবিছোঁ। কি কি কৰোঁ কি কি নকৰোঁ দেখুৱাই থাকিম, যিখিনি পাৰোঁ আৰু তাকে চাব আৰু দেই। এইফালে আমাৰ গুণগুণ বহি আছে, দেখিছে এইফালে দেখিছে গাহৰি মাংস, বাঁহগাজ, আলুগুটি, নগা ধনিয়াৰ লগত জোল, একদম বহুতেই টেষ্টি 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 টেষ্টি, মানে এনেকুৱা টেষ্টি হয়। পূজা কৰি কৰি ললোঁ, পূজা চূজা কৰি সেয়া মানে আজৰি আৰু। তাৰপিছত এতিয়া ভাত খাওঁ আৰু, বহুতে দেখোন বিশ্বকৰ্মাৰ দিনা বহুতে টিপটপকৈ খায়। আজি আমি আৰু ওচৰতে গাহৰি মাংস কাটিছিলে, অলপ চলপ আনিলোঁ, মাকে জীয়াকৈ তাকে খাইছোঁ। এইফালে গুণগুণো বহি আছে, এইফালে নেনাও খাই আছে। তাৰপিছত মই বোলো অকণ ভিডিঅ'টো কৰি আপোনালোকক দেখুৱাই দিওঁ। এইফালে দেখিছে গৰম গৰম ভাত এটি বিজলিকা, তাৰপিছত এইফালে চব গাহৰি মাংস বইল বইল, এনেকৈ আপোনালোকে খাই পাইছে নে নাই বাৰু? এয়া চব এনেকুৱাই ভাল লাগে, এনেকুৱাই ভাল লাগে, মানে 100% ভাল লাগে। মই ভিডিঅ' যোগেদি কৈছোঁ, যদি ভাল নালাগে মোৰ ভিডিঅ'ত কমেণ্ট কৰিব, নহ'লে গালি দিব দেই। গালি মানে কি ক'ব আৰু, মানে একদম কেনেকুৱা ভাল লাগে আৰু। আপুনি আৰু বেলেগ একো চব্জিয়ে নালাগে, বিজুলিকা আজিকালি বিজুলিকা খাই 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 ভিডিঅ' বনাই মানে পাৰোগৈ আৰু। কেনেকুৱা টেষ্টি, মানে বাঁহগাজ নহয় খৰিচা, খৰিচা কোৱাটো ভুল আছে, বাঁহগাজৰ খৰিচা, টেঙা টেঙাটো যে চিনি পায় আৰু অসমৰ মানুহে, হয়নে কওকচোন? এতিয়া লাহে লাহে বাহিৰৰ মানুহ চিনি পোৱা হৈছেগৈ, অসমৰ বাহিৰৰ মানুহ বাঁহগাজৰ যে মূল্য কিমান, আমাৰ অসমৰ বাঁহগাজৰ মূল্য মজা। এইফালে চাওক আমাৰ গুণগুণে মজা মজা কৈ কৈ খাই আছে, মানে মজা মজা কৈ কৈ খাই আছে। ঐ ভাতকেইটা তেনে খাই বৈ আজৰি হৈ লওঁ দেই।